এখন নগাঁও হোটেলত নাই 40 টকীয়া নিৰামিষ ভাত আৰু আপোনাৰ খুব সুন্দৰ আইটেমখিনি ইয়াতে 4-5 বিধ আইটেম পোৱা যায়। আপোনাৰ পি ভি চি আছে, পি ভি চিৰ লগতে খুব সুন্দৰ আইটেমবিলাক সুন্দৰ, মাছ মাংস পৰা আৰম্ভ কৰি যিখিনি আমি খাব বিচাৰোঁ গোটেইখিনি তেওঁলোকৰ সুন্দৰ আইটেম। মই চৰাইদেউ হোটেলৰ ভাত খাই আছোঁ আৰু মই নিত্য সদায় আহোঁ ইয়াত খাবলৈ। ইয়াত 40 টকা এটা নগণ্য এটা এমাউণ্ট, কিন্তু ইয়াত যিখিনি আইটেম দিয়ে খাবলৈ বৰ সুস্বাদু হয়। আজি আপোনালোকক এখন বিশেষ হোটেললৈ লৈ আহিছোঁ, যিখন হোটেলত আপুনি পাব 40 টকাত নিৰামিষ ভাত। হয়, নগাঁৱত এখন নতুনকৈ কৌশিক বৰা নামৰ এগৰাকী ব্যক্তিয়ে হোটেল চৰাইদেউ নামৰ এখন খুলিছে। আজি সেই হোটেলখনত মই উপস্থিত আছোঁ। ককাকে তেওঁ খুলিছিলে 1981 চনত, কিছু অসুবিধাৰ বাবে এই হোটেলখন বন্ধ হৈ গৈছিলে। তাৰপিছতে আকৌ আজি 2 সপ্তাহমান আছে তেওঁ আকৌ সেই হোটেল চৰাইদেউ নামতে তেওঁ খুলিছে, নগাঁও খুটিকটীয়াৰ পি ভি চিৰ কাষতে। আজি কৌশিক বৰা মোৰ কাষত উপস্থিত আছে, মই কথা পাতিব বিচাৰিম। যিহেতু মূল্যবৃদ্ধি সময়তো তেওঁ 40 টকাত কেনেকৈ নিৰামিষ ভাত দিছে, কেনেকৈ সাহস কৰিছে তেওঁ, আমি তেওঁৰ মুখে জানিব বিচাৰিম। প্ৰথমতে নিউজ এইটিনৰ স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। কেনেকৈ সাহস কৰিলা যে 40 টকাত নিৰামিষ ভাত, আৰু আজি যিহেতু মূল্যবৃদ্ধি বহুত হৈছে, যিহেতু দেশত বহুত কষ্ট হৈছে, সঁচা কথা কৈছোঁ, বহুত কষ্ট হৈছে। তোমাৰ মই ৰাতি আমাৰ হবগা থানাৰ ফ্ৰণ্টত যিখন বজাৰ আছে, ৰাতি যাওঁ বজাৰ কৰিবলৈ, আগবেলা জুই চাই যাম, দুপৰীয়া জুই চাই যাম, ৰাতি দামটো অকণমান কমে, তথাপিতো তাত দুধৰণৰ চব্জি আছে, এটা গেলা চব্জি হয় যিটো আটাইতকৈ বেছি লৈ গুচি যায়, আৰু এটা ভাল চব্জি আছে। গেলা চব্জিটো আনিব কিয় নোৱাৰোঁ, গেলা চব্জি মই ইয়াত খাওঁ, নেক্সট টাইম আৰু কাষ্টমাৰ কেতিয়াও নাহে। এই ভাল চব্জিখিনিয়ে মানে বাৰ্গেনিং কৰি কৰি একেবাৰে লাষ্টত ভৰি হাতে ধৰোঁ আৰু, যে 10 টকা এটা হ'লেও কমাই দিলে মোৰ বহুত কমিব মানে, কাৰণ 1 টকাটো থাকিব লাগিব, গতিকে তেনেকৈ আনো। এতিয়া বহুত কষ্ট কৰি চলাই আছোঁ। নগাঁৱত এখনো বিশেষ হোটেল নাই 40 টকাত নিৰামিষ ভাত দিয়া। কি কি আইটেম দিয়া 40 টকাত? ইয়াত ভাজি দুটা যায়, চাটনি এটা যায়, দালি ভাত, কেতিয়াবা পাপৰো দিওঁ, কেতিয়াবা শুকান নহৰু চাটনিও দিওঁ, মানে ভাজি দুটা আমাৰ থাকেই, লগতে চালাড থাকিব আৰু চাটনিটো থাকেই আমাৰ। বেছি বস্তু কিয় দিব নোৱাৰোঁ, কাৰণ বেছি বস্তু দিলে একো নোপোচায়। দুপৰীয়া সময়ত ধৰি লওক মই 1 গালমান বস্তু দিলে মোৰ 40 টকাত কোনো কাৰণত বেচিব নোৱাৰোঁ। এইখিনিয়ে মানে এইখিনিত মোৰ মানে একদম কম লাভত মই বেচি আছোঁ। 40 টকাত যিহেতু নিৰামিষ ভাত দিছে, তাতে নাম দিছে আপোনালোকে হোটেল চৰাইদেউ। হয়, হোটেল চৰাইদেউ নামটো কেনেকৈ চিন্তাধাৰ? চৰাইদেউ নামটো চিন্তাধাৰ মোৰ ককাই খুলিছে, এইখিনি জেগাতে মোৰ ককাই খুলিছে, 1981-82 চন তেনেকুৱা মানত খুলিছিলে, কিবা কাৰণত বন্ধ কৰি দিব লগা হ'ল। মোৰ এটা সপোন আছিলে মানে খোলাৰ এই জেগাটোতে, সেইটো কাৰণে সেইবোৰ ভাবি চিন্তি বহুত সাহসেৰে খুলি চাইছোঁ কি হয় কি নহয়, ৰাইজৰ আশীৰ্বাদ লাগিব, গতিকে ৰাইজৰ আশীৰ্বাদ দিলে এখন মই মানে মোৰ সপোন আছে, চিৰজীৱন যেতিয়ালৈকে জীয়াই থাকোঁ তেতিয়ালৈকে চলাই নিয়া এটা সপোন আছে আৰু। ধন্যবাদ জনাইছোঁ, এয়া আছিলে হোটেল চৰাইদেউৰ পৰা আপোনালোকক দেখুৱালোঁ। আপুনি যদি নগাঁৱলৈ আহে তেন্তে হোটেল চৰাইদেউত সোমাই পেলাই 40 টকাত আপুনি নিৰামিষ ভাত উদয়পুৰে খাই যাওক, আৰু খুটিকটীয়াৰ পি ভি চি নিচেই কাষতে আছে। আজি আপোনালোকক এই হোটেল চৰাইদেউৰ পৰা আপোনালোকক দৃশ্যাংশ দেখুৱালোঁ। ধন্যবাদ।